নমস্কার প্রিয় দর্শক শ্রোতা, আপনার আজির দিনটি শুভ হওয়ার কামনায় আমি জীবন যাত্রায় দৈনিক রাশিফল শিতানত লৈ আহিছো আজির দিনটির রাশি অনুযায়ী ফলাফল সমূহ। আজি ফাগুন মাহৰ এক তারিখ সোমবার, ইংরাজির 2022 বর্ষৰ ফেব্রুয়ারি মাহৰ 14 তারিখ। আজি সূর্যোদয়ের সময় 6:03 আর সূর্যাস্তর সময় 5:16। আজি তিথি হৈছে শুক্লা ত্রয়োদশী তিথি। সন্ধ্যা 7:58 পিছত শুক্লা চতুর্দশী তিথি হব। নক্ষত্র পুনর্বসু নক্ষত্র। পুৱা 11:44 পিছত পুষ্যা নক্ষত্র হব। আজি জন্ম হওয়া শিশুসকলের কর্কট রাশি বিপ্রবর্ণ আর দেবগণ হব। আজির দিন মৃতকে দ্বীপাত দুঃখ পাব। দিনের 11:56 পিছত স্বর্গকামী হওয়া সকলে দুঃখ নাপায়। শুভকর্ম সাধভক্ষণ, নামকরণ, নিষ্ক্রমণ, অন্নপ্রাশন, দেবতা গঠন, ক্রয় বাণিজ্য, গ্রহপূজা, হলপ্রবাহ, বীজ রোপণ, ধান্য স্থাপন, ধান্য বৃদ্ধিদান, কারখানারম্ভ, বাহন ক্রয় বিক্রয়, কম্পিউটার নির্মাণ আর চালন, বিপন্যারম্ভ, বৃক্ষাদি রোপণ, ধান্য ছেদন আদি শুভকর্ম আজির দিন দেখা যায়। শুভ সময় পুৱা 7:32 পৰা 10:38 পর্যন্ত, দিনের 12:58 পৰা সন্ধ্যা 6:27 পর্যন্ত, নিশা 8:55 পৰা 11:23 পর্যন্ত শুভ সময় আজির দিন দেখা যায়। বিবিদ শ্রাদ্ধ ত্রয়োদশীর একদিষ্ঠ আর সপিন্দন। এতিয়া আহিছো আজির দিনটির বিশেষত্বলৈ। আজি লুইট কুয়র উপাধিরে খ্যাত রুদ্র বৌরাদেবর স্মৃতি দিবস। শ্রদ্ধার বৌরাদেব একাধারে এগারী গীতিকার, সুরকার, কণ্ঠশিল্পী, সঙ্গীত পরিচালক আর অভিনেতা আছিল। খাদ্যর দিকত আজি ত্রয়োদশী তিথি হওয়া হেতুকে পুরৈ শাক খাওয়া নিষেধ। এতিয়া আহিছো আজির দিনটির রাশিফল সমূহলৈ। আপনার সেবাই আমার ধর্ম। আপনার প্রতিদিনের রাশিফল আমি সদায় লিম আপনার ওসর। আপনি যদি জীবন যাত্রার এই রাশিফল শিতানট ভাল পায় তেন্তে লাইক করব, আমি প্রেরণা পাম। আপনি যদিহে আমার এই চ্যানেলটি সাবস্ক্রাইব করা নাই তেন্তে করে থাক, আপনি প্রতিদিনের রাশিফল প্রতিদিনে পাবলৈ সক্ষম হব। এতিয়া আহিছো রাশিচক্রর প্রথমটো রাশি মেষ রাশিলৈ। মেষ রাশির জাতক জাতিকা সকলের দিনটোত কিছু খামখেয়ালির সৃষ্টি হওয়ার সম্ভাবনা দেখা যায়। সেয়ে আপনি একাধিক্রমে কাম সমূহ করবলে যত্ন করা উচিত। কর্মস্থানত আপনার আজি মানসিকভাবে ব্যস্ততা বৃদ্ধি পাব। আনহাতে দিনটির বেশিরভাগ সময়তে আপনার আজি চিন্তামগ্ন হয়ে থাকা দেখা যাব। ব্যবসায়ের লগত জড়িত সকলের মনত গোপনে কিছু নতুন পরিকল্পনায় স্থান পোৱা দেখা যাব। ঘরুয়া দিকত পরিয়ালের কোনো সদস্যক লৈ আপনার আজি চিন্তা বৃদ্ধি পাব। অর্থনৈতিক দিকত আপনার আজি হঠাৎ খরচের কারণ আহি পড়িব আর যার ফলত আপনার হাতৰ পৰা কিছু ধন উলাই যোৱার সম্ভাবনা দেখা যায়। ছাত্রছাত্রীসকলের মনত কিছু শঙ্কা আহিব পাৰে যদিও নিজের দায়িত্ব সুচারুরূপে পালন করিলে কোনো চিন্তার কারণ দেখা না যায়। নিবনুয়া সকলের মনত নতুন পরিকল্পনার সৃষ্টি হওয়া দেখা যাব। প্রেমর ক্ষেত্র মধ্যম যদিও আপনি আজি নিজকে ধৈর্যশীল করে তুলবলে যত্ন করক। স্বাস্থ্যর ক্ষেত্র মূর, চকু আর নাকর সমস্যায় আমনি করার সম্ভাবনা দেখা যায়। মেষ রাশির জাতক জাতিকা সকলে হনুমান চালিচা জপ করিলে অথবা হনুমানক স্তুতি করিলে শুভ ফল লাভ কৰিবলৈ সক্ষম হব। মেষ রাশির জাতক জাতিকা সকলের শুভ রং সেউজিয়া, গোলাপী আর কমলা। শুভ সংখ্যা 2, 8 আর 9। শুভ ধাতু হৈছে তাম আর সোণ। আপনি যদিহে আমার এই চ্যানেলটি সাবস্ক্রাইব করা নাই তেন্তে করে থাক, আপনি প্রতিদিনের রাশিফল প্রতিদিনে পাবলৈ সক্ষম হব। ধন্যবাদ। এতিয়া আহিছো বৃষ রাশিলৈ। বৃষ রাশির অধিপতি সকলে আজির দিন বহুদিনীয়া চেষ্টার ফল লাভ কৰিবলৈ সক্ষম হব। কর্মক্ষেত্রত নতুন প্রস্তাব বা সুযোগ লাভর যোগ দেখা যায়।
ব্যৱহাৰ ক্ষেত্ৰত কিছু জটিল পৰিস্থিতিৰ সন্মুখীন হ'ব পাৰে যদিও কোনো বন্ধু বা সদব্যক্তিৰ সাহসে আপোনাক বিপদমুক্ত কৰিব পাৰিবাৰিক দিশত নতুন আলহীৰ আগমন বা যোগাযোগে আপোনাক আজি আনন্দিত কৰি ৰাখিব অৰ্থনৈতিক ক্ষেত্ৰত শুভ যদিও আপুনি প্ৰাপ্য ধন লাভৰ ক্ষেত্ৰত কিছু পলম হোৱাৰ আশংকা দেখা যায় ছাত্ৰ ছাত্ৰীসকলে নতুন উদ্যম লাভ কৰিব তথা নতুন পদক্ষেপত হাত দিয়া দেখা যাব নিবনুৱাসকলৰ দায়িত্ব পালনৰ ক্ষেত্ৰত অনীহা ভাৱৰ সৃষ্টি হ'ব পাৰে সেয়েহে আপুনি তৎপৰ কৰি ৰাখিবলৈ যত্ন কৰক প্ৰেমিক প্ৰেমিকাসকলে আজি শিৱলিংগত বেলপাত অৰ্পণ কৰিলে মনৰ আশা পূৰণ হ'ব স্বাস্থ্যৰ ক্ষেত্ৰত অধিক জলযুক্ত খাদ্য গ্ৰহণত আপুনি আজি মনোযোগ দিয়ক আপুনি আজি সদাশিৱক স্মৰণ কৰি দিনটো আৰম্ভ কৰক বহু বিপদৰ পৰা আপুনি হাত সাৰিব পাৰিব বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হালধীয়া আৰু মটীয়া শুভ সংখ্যা 2, 3 আৰু 7 ধাতু হৈছে সিহা আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে কৰি থওক আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব এতিয়া আহিছোঁ মিথুন ৰাশিলৈ মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো মংগলজনক তথাপিও আপোনাক আজি অতি চিন্তিত দেখা যাব কৰ্মক্ষেত্ৰত নতুন ফলপ্ৰসূ পথৰ বাবে আপুনি গুৰুত্ব আৰোপ কৰা পৰিলক্ষিত হ'ব ব্যৱসায়ত পৰিৱেশ পৰিস্থিতিয়ে বাধাৰ সৃষ্টি কৰিব পাৰে আপুনি বুদ্ধি প্ৰয়োগ কৰিলে উপকৃত হ'ব পাৰিবাৰিক দিশত জীৱনসংগীৰ প্ৰতি আকৰ্ষণ বৃদ্ধি পাব সন্তানৰ ভৱিষ্যতক লৈ আপোনাক আজি তৎপৰ হোৱা দেখা যাব আজিৰ দিনটোত যদি আপুনি কিবা স্থায়ী বা অস্থায়ী সম্পত্তি ক্ৰয় কৰে তেন্তে আপুনি লাভৱান হ'ব নিবনুৱাসকলৰ মানসিক চাপ বৃদ্ধি পাব পাৰে ছাত্ৰ ছাত্ৰীসকলে নিজ প্ৰতিভা বিকাশত গুৰুত্ব আৰোপ কৰিলে ফলপ্ৰসূ হ'ব প্ৰেমৰ দিশত আপোনাৰ আজি সম্পৰ্ক দৃঢ় হোৱা দেখা যায় স্বাস্থ্যৰ দিশত মূৰৰ বিষ আদিয়ে যন্ত্ৰণা দিব পাৰে মিথুন ৰাশিৰ অধিপতিসকলে ভগৱান সদাশিৱক আৰাধনা কৰিলে কৰ্মক্ষেত্ৰত বহু বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব মিথুন ৰাশিৰ অধিপতিসকলৰ শুভ ৰং বগা শুভ সংখ্যা 5 আৰু 9 শুভ ধাতু হৈছে সোণ ৰূপ আৰু সিহা আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে কৰি থওক আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব ধন্যবাদ এতিয়া আহিছোঁ কৰ্কট ৰাশিলৈ কৰ্কট ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটো আনৰ বিশ্বাসভাজন হ'বলৈ সক্ষম হ'ব আজিৰ দিনটো ব্যস্ততাপূৰ্ণ হোৱাৰ লগতে নতুন বন্ধুত্ব স্থাপনে আপোনাৰ আজিৰ দিনটো আনন্দময় কৰি তুলিব কৰ্মস্থানত আপোনাক আজি উদ্যমী হোৱা দেখা যাব আপুনি আজি তুলনামূলকভাৱে অধিক যাতায়াত কৰিবলগীয়া হ'ব পাৰে অথবা হঠাৎ ভ্ৰমণৰ যোগো দেখা যায় ব্যৱসায়ীসকলৰ খৰচৰ মাত্ৰা সামান্য বৃদ্ধি পালেও দিনটো শুভ আপুনি আজি নতুন প্ৰস্তাৱ লাভ কৰাৰ সম্ভাৱনা আছে ঘৰুৱা দিশত আপোনাক আজি উৎসাহী হোৱা দেখা যাব নিবনুৱাসকলে কোনো বন্ধুৰ পৰা সহায় লাভ কৰিবলৈ সক্ষম হ'ব ছাত্ৰ ছাত্ৰীসকলে উচ্চ শিক্ষাৰ প্ৰতি আগ্ৰহী হোৱা দেখা যাব প্ৰেমৰ দিশত আপোনাক আজি কোনো কথাই আনন্দিত কৰি ৰাখিব স্বাস্থ্যৰ দিশত বদহজম আদি কাৰণে সামান্য অশান্তি দিব পাৰে আপুনি ভগৱান সদাশিৱক আৰাধনা কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিবলৈ সক্ষম হ'ব আপোনাৰ শুভ ৰং বগা আৰু আকাশী শুভ সংখ্যা 1, 7 আৰু 10 শুভ ধাতু হৈছে তাম আৰু ৰূপ আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে কৰি থওক
আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত নতুন যৌথ ব্যৱসায় আৰম্ভ হ'ব পাৰে। ভূমি সম্পত্তি আদিৰ লগত জড়িত থকাসকলে আজি ডাঙৰ লেনদেন কৰিবলৈ সক্ষম হ'ব। আপোনাৰ কৰ্মদক্ষতাৰ বাবে আপুনি শত্ৰুৰো প্ৰশংসা লাভ কৰিব পাৰিব। আপোনাৰ আজিৰ দিনটো অৰ্থলাভৰ যুগ দেখা যায়। অবিবাহিতসকলৰ বিবাহৰ পথ প্ৰশস্ত হ'ব। পাৰিবাৰিক দিশটো সামঞ্জস্যপূৰ্ণ হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ উৎসাহ বৃদ্ধি পাব। এই ৰাশিৰ জাতক জাতিকাসকলৰ জ্যেষ্ঠজনৰ আশীৰ্বাদ লাভৰ যুগ দেখা যায়। আৰ্থিক দিশত আকস্মিক খৰচৰ সম্ভাৱনা দেখা যায়। নিবনুৱাসকলৰ মনত আনৰ কথাই হতাশা সৃষ্টি কৰিব পাৰে। আপুনি ধৈৰ্যশীল হ'বলৈ যত্ন কৰক। প্ৰেমিক প্ৰেমিকাসকলক কোনো কথাই উত্তেজিত কৰিব যদিও সেয়া সাময়িক। স্বাস্থ্যৰ ক্ষেত্ৰত আপুনি মূৰ আৰু ভৰিৰ বিষৰ পৰা কষ্ট পাব, সেয়েহে বিশ্ৰামৰ প্ৰতি গুৰুত্ব প্ৰদান কৰক। আপুনি ভগৱান সত্যনাৰায়ণৰ আৰাধনা কৰিলে শুভ সংকেত লাভ কৰিব পাৰিব। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং মুগা। শুভ সংখ্যা 4, 5 আৰু 9। শুভ ধাতু হৈছে সোণ আৰু লোহা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটো আনৰ বিশ্বাসভাজন হ'বলৈ সক্ষম হ'ব। আনহাতে আজিৰ দিনটোত আপুনি বন্ধু বা আত্মীয়ৰ দ্বাৰা উপকৃত হ'বলৈ সক্ষম হ'ব। আপুনি আজি পূৰ্বতে হেৰুৱা ধন বা দ্ৰব্য উদ্ধাৰ কৰিবলৈও সক্ষম হ'ব। কৰ্মক্ষেত্ৰত আপোনাৰ আজি অধিক যাতায়াতৰ সন্মুখীন হ'ব যদিও সুযোগ লাভ কৰিব। ব্যৱসায়ৰ লগত জড়িতসকলে পুৰণি বন্ধুৰ দ্বাৰা উপকৃত হ'ব। পাৰিবাৰিক দিশত আপোনাক আজি আনন্দিত দেখা যাব। জীৱনসংগীৰ প্ৰতি আপোনাৰ আজি আকৰ্ষণ বৃদ্ধি পাব। ছাত্ৰ ছাত্ৰীসকলৰ আত্মবিশ্বাস বৃদ্ধি পাব। আনহাতে নিবনুৱাসকলৰ নিজৰ ওপৰত বিশ্বাস বৃদ্ধি পাব যদিও নিজকে অধিক তথ্য সমৃদ্ধ কৰিবলৈ যত্ন কৰক। প্ৰেমত বহুদিনীয়া মতানৈক্যতাৰ অন্ত পৰা দেখা যায়। স্বাস্থ্যৰ দিশত আপোনাৰ আজি শুভ। আপোনাৰ আৰাধ্য দেৱতা গণেশক স্মৰণ কৰিলে আপুনি বহু বিপদৰ পৰা হাত সাৰিব পাৰিব, লগতে বিভিন্ন কৰ্মত কৃতকাৰ্যতা লাভ কৰিবলৈ সক্ষম হ'ব। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হালধীয়া। শুভ সংখ্যা 5, 8 আৰু 11। শুভ ধাতু হৈছে পান্না। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ অধিকাৰীসকলৰ আজিৰ দিনটোত কৰ্মস্থানত অস্থিৰতা বৃদ্ধি পাব পাৰে। সাহিত্য সংস্কৃতিৰ লগত জড়িতসকলক নানান চিন্তাই অশান্তি দিয়াৰ সম্ভাৱনা দেখা যায়। ব্যৱসায় বাণিজ্যৰ লগত জড়িতসকলৰ আজিৰ দিনটোত কষ্ট বৃদ্ধি পাব যদিও সৎবন্ধুৰ সহায়ে আপোনাক ধন্য কৰিব। দাম্পত্য জীৱনত জীৱনসংগীৰ কোনো কথা বা কাৰ্যই আপোনাৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে। আৰ্থিক দিশত আপোনাৰ আজি ব্যয় বৃদ্ধি পাব। ছাত্ৰ ছাত্ৰীসকলৰ অধ্যয়নত ৰুচি হ্ৰাস পাব, সেয়েহে যোগ প্ৰাণায়াম আদিৰ চৰ্চা কৰক। নিবনুৱাসকলক আনৰ কৃতিত্বই সামান্য হতাশ কৰিব পাৰে। প্ৰেমত কোনো তৃতীয় ব্যক্তিৰ কাৰণে সমস্যাৰ সৃষ্টি হ'ব পাৰে যদিও সেয়া সাময়িক। স্বাস্থ্যৰ ক্ষেত্ৰত পুৰণি ৰোগৰ উপশম ঘটিব।
তুলাৰাশিৰ অধিপতিসকলে দুৰ্গা মাক স্মৰণ কৰিলে অথবা দুৰ্গা মাক আৰাধনা কৰিলে আপুনি কৰ্মক্ষেত্ৰত বহু বিপদৰ পৰা হাত সাৰিব পাৰিব। তুলাৰাশিৰ অধিপতিসকলৰ শুভ ৰং বেঙুনীয়া। শুভ সংখ্যা 5, 7, 13 আৰু 15। শুভ ধাতু হৈছে তাম। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছো বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা যায়। এই ৰাশিৰ লোকসকলক আজি সময়ে সহযোগ কৰিব। বন্ধুত্ব লাভৰ যোগ। ব্যৱসায়ীসকলে দীৰ্ঘম্যাদী আঁচনিত বিনিয়োগ কৰিবলৈ সক্ষম হ'ব। খৰচ বৃদ্ধি পালেও অৰ্থলাভৰ যোগ দেখা যায়। ঘৰুৱা পৰিস্থিতি সুখকৰ হ'ব। নতুন কৰ্মৰ প্ৰতি আপুনি যথেষ্ট উৎসাহী হ'ব। প্ৰেমত প্ৰেমাস্পদৰ লগত আপোনাৰ ভৱিষ্যত পৰিকল্পনাৰ সদৰি কৰিব। শত্ৰুৰ পৰিকল্পনা বিফল হ'ব। পাৰিবাৰিক দিশত মধুৰতাই বিৰাজ কৰিব। জীৱনসংগীৰ প্ৰতি প্ৰেম ভাৱ বৃদ্ধি পাব। সন্তানক লৈ চিন্তিত হ'ব পাৰে। নিবনুৱাসকলৰ আৰ্থিক দিশত চিন্তা আহিলেও লক্ষ্যত স্থিৰ থকা দেখা যাব। ছাত্ৰ ছাত্ৰীৰ পক্ষে আজিৰ দিনটো শুভ। স্বাস্থ্যৰ ক্ষেত্ৰত সামগ্ৰিকভাৱে আপোনাৰ আজিৰ দিনটো শুভ। আপুনি সদাশিৱৰ নাম লৈ দিনটো আৰম্ভ কৰক। কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিব পাৰিব, লগতে সুফল লাভ কৰিবলৈ সক্ষম হ'ব। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং ৰঙা আৰু সোণালী। শুভ সংখ্যা 3, 6 আৰু 8। শুভ ধাতু হৈছে সোণ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এইবাৰ আহিছো ধনুৰাশিলৈ। ধনুৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো কৰ্মস্থানত চিন্তা ভাৱনা বৃদ্ধি পাব। মনত অযথা চিন্তাই স্থান পাব পাৰে। ব্যৱসায় বাণিজ্যৰ লগত জড়িতসকলৰ আৰ্থিক দিশত ব্যয় বৃদ্ধিয়ে ক্ষতি কৰাৰ সম্ভাৱনা দেখা যায়। সেয়েহে আপুনি সতৰ্কতা অৱলম্বন কৰক। ঘৰুৱা পৰিস্থিতি সুখকৰ হ'ব। নতুন কৰ্মৰ প্ৰতি আপুনি যথেষ্ট উৎসাহী হ'ব। শত্ৰুৰ পৰিকল্পনা বিফল হ'ব। প্ৰেম আৰু সাংসাৰিক দিশত শুভ। জীৱনসংগীৰ প্ৰতি প্ৰেম ভাৱ বৃদ্ধি পাব। শিক্ষাৰ্থীসকলৰ আজিৰ দিনটোত অশান্তিৰ মাজতো ব্যস্ততাৰ যোগ দেখা যায়। নিবনুৱাসকলে সফলতা লাভৰ বাবে নতুন পৰিকল্পনা হাতত লোৱা দেখা যাব। স্বাস্থ্যৰ দিশত আজিৰ দিনটো শুভ যদিও নিশাৰ ভাগলৈ সামান্য মূৰৰ বিষে আমনি কৰিব পাৰে। ধনুৰাশিৰ অধিপতিসকলে ভগৱান নাৰায়ণক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বিপদমুক্ত হ'ব পাৰিব। ধনুৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং মাখন আৰু হালধীয়া। শুভ সংখ্যা 9 আৰু 12। শুভ ধাতু হৈছে ৰু। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ অধিপতি হোৱাসকলৰ আজিৰ দিনটোত পূৰ্ব পৰিকল্পিতভাৱে কাম আৰম্ভ কৰিলেও আনৰ হস্তক্ষেপৰ বাবে আপুনি পদ্ধতিৰ কিছু সালসলনি কৰিবলগীয়া হ'ব। পৰিশ্ৰম অধিক হ'লেও আপুনি আজি সফলতাৰ মুখ দেখিবলৈ সক্ষম হ'ব। কাৰ্যক্ষেত্ৰত আপোনাক আজি অধিক কষ্টসহিষ্ণু হোৱা পৰিলক্ষিত হ'ব। আনহাতে আপুনি আজি আনৰ শত্ৰুতাৰ সন্মুখীন হ'ব, সেয়েহে নিজৰ বুদ্ধিদীপ্ততাৰ উচিত প্ৰয়োগৰ চেষ্টা কৰক। পৰাপক্ষত আপুনি আজি গুৰু বা পিতৃ মাতৃৰ উপদেশ শিৰোগত কৰি চলিবলৈ যত্ন কৰক। ব্যৱসায়ত
শত্ৰুৰ গোপন কাৰ্যকলাপৰ প্ৰতি সচেতন হৈ থাকক। ঘৰুৱা দিশত শুভ, ছাত্ৰ ছাত্ৰীসকলে নিজৰ মেধা শক্তি প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। নিবনুৱাসকলে বন্ধুৰ সাহায্য লাভ কৰিব। প্ৰেমত আনৰ অপবাদৰ প্ৰতি শংকিত হোৱা দেখা যাব। স্বাস্থ্যৰ দিশত দাঁত আৰু মুখৰ যত্ন লওক। আপুনি আৰাধ্য দেৱতা ভগৱান সদাশিৱক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বিপদমুক্ত হ'ব পাৰিব আৰু কৰ্মত সফলতা লাভ কৰিব পাৰিব। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং নীলা আৰু আকাশী। শুভ সংখ্যা 6 আৰু 12। শুভ ধাতু হৈছে লো। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ অধিপতিসকলে আজি হঠাৎ কোনো হেৰুৱা দ্ৰব্য বা সম্পদ লাভ কৰাৰ যোগ দেখা যায়। আনৰ ভুলে আপোনাক আজি ক্ৰোধান্বিত কৰিব। সত্য হলেও কিছু কথা আপুনি প্ৰকাশ নকৰাকৈ মৌন হৈ থকাই শ্ৰেয়। অন্যথা আপোনাৰ আজি বিবাদৰ যোগো দেখা যায়। আপুনি আজি কৰ্মস্থানত একেটা কামকে দুবাৰ কৰিবলগীয়া হ'ব পাৰে। ব্যৱসায়ীসকলে অন্যায়ৰ বাবে প্ৰতিবাদী হোৱা পৰিলক্ষিত হ'ব। পাৰিবাৰিক দিশত শুভ যদিও চুবুৰীয়া বা সম্পৰ্কীয় ব্যক্তিৰ লগত মতানৈক্যতা আহিব পাৰে। ছাত্ৰ ছাত্ৰীসকলে চঞ্চলতা পৰিত্যাগ কৰক। নিবনুৱাসকলৰ বন্ধুৰ দ্বাৰা উপকৃত হোৱাৰ যোগ। প্ৰেমৰ ক্ষেত্ৰত আপুনি অজানিতে কৰা ভুলৰ বাবে প্ৰেমাস্পদৰ ৰোষত পৰিব পাৰে যদিও আপুনি সততাৰে পৰিৱেশ নিয়ন্ত্ৰণাধীন কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ দিশত আজিৰ দিনটো সাৱধানতাৰে চলিবলৈ যত্ন কৰক। আপুনি আপোনাৰ আৰাধ্য দেৱতা শিৱক স্মৰণ কৰিলে বিভিন্ন ক্ষেত্ৰত লাভৱান হ'ব পাৰিব। কুম্ভ ৰাশিৰ অধিপতিসকলৰ শুভ ৰং নীলা আৰু বেঙুনীয়া। শুভ সংখ্যা 10 আৰু 11। শুভ ধাতু হৈছে সোণ আৰু ৰূপ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। প্ৰিয় দৰ্শক শ্ৰোতা, এতিয়া আহিছোঁ শেষৰটো ৰাশি মীন ৰাশিলৈ। মীন ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটোত আনন্দ মনেৰে পাৰ কৰিব পাৰিব। আজিৰ দিনটোত আপোনাৰ কৰ্মত তৎপৰতা বৃদ্ধি পাব। কোনো বন্ধু বা আত্মীয়ৰ মুখত আপোনাৰ আজি সুনাম শুনা যাব। ব্যৱসায়ত উন্নত পৰিৱেশে বিৰাজ কৰিব। ঘৰলৈ জ্ঞাতি কুটুম্বৰ আগমন ঘটিব পাৰে। ছাত্ৰ ছাত্ৰীসকলৰ এলাহ ভাৱ বৃদ্ধি পালেও স্বকৰ্মত ব্যস্ততা নকমিব। ৰাজনীতিৰ লগত জড়িতসকলৰ সন্মান বৃদ্ধিৰ যোগ দেখা যায়। আনহাতে সাহিত্য সংস্কৃতি আৰু আইনৰ লগত জড়িতসকলৰ আজিৰ দিনটোত ব্যস্ততা বৃদ্ধি পাব। প্ৰেমত নতুন যোগাযোগৰ যোগ দেখা যায়। নিবনুৱাসকলৰ কৰ্মসংস্থাপনৰ পথ প্ৰশস্ত হ'ব। স্বাস্থ্যৰ দিশত মিশ্ৰিত ফলদায়ক। আপুনি শনি দেৱতাক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বহুতো দিশৰ পৰা লাভৱান হ'ব পাৰিব। মীন ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং আকাশী আৰু হালধীয়া। শুভ সংখ্যা 5, 9 আৰু 13। শুভ ধাতু হৈছে সোণ। এনেদৰেই আপোনাৰ ৰাশিৰ ফল আমি সদায়ে আপোনাৰ ওচৰলৈ আনিবলৈ যত্ন কৰিম। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্টত লিখি দিয়ক। আপোনাৰ পৰামৰ্শই আমাক অধিক কৰ্মশীল কৰিব। আপোনালোকে যদি আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে তেন্তে আপোনাৰ বন্ধুবৰ্গ আৰু আত্মীয়কো ভিডিঅ'টি বিলাই দিয়ক। তেতিয়া তেখেতসকলো উপকৃত হ'বলৈ সক্ষম হ'ব। আপোনাৰ ৰাশিফল প্ৰতিদিনে জানিবলৈ
অনুগ্রহ কৰি জীৱন যাত্ৰা চেনেলটো সাবস্ক্রাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছো বিদায়। ধন্যবাদ।